Second place goes to Janavi Kashyap from Zone 5. Rastio Open Ranking Championshipot Zilikise Ohomor Haturbit Potom Dinai Ohomor Dutapodok or John Zanobi Aruzononjor Rub Dokol Zua Bis December or Pora Saridiniakui Hyderabador Telengonat Aram Buhoise Potom SFI Open Ranking Swimming Championship Gasibauli Stadium Swimming Pool Complex Sot, Homabe Gotise, Bibhinda Rajor Pora Oha Hontoron Bidor Ohom Hatur Hontai, a ranking championship of Peron Korise, Athais Goraki Hontoron Bidok Mongol Bare, Potuzgitar Potom Dinai, Ohom Dole Dangit Horile, Unnoto Kriapodor Hon. মহিলার 50 মিটার বাটারফ্লাই রূপ অর্জন করিলে অসমৰ সম্ভাৱনাময় খন্তৰণবিদ জাহ্নবী কাশ্যপে এই প্ৰতিযোগিতাত জাহ্নবীৰ টাইমিং আছিল 30.33 ছেকেণ্ড আনহাতে অসম দলটোৰ পৰা পুৰুষ শাখাত আনটো সাফল্য আহিল জননজয় জ্যোতি হাজৰিকাৰ পৰা জননজয়ে 50 মিটাৰ বাটারফ্লাই রূপ দখল কৰিছে জননজয়ৰ টাইমিং আছিল 25.35 ছেকেণ্ড উল্লেখযোগ্য যে জাহ্নবী কাশ্যপে অসম ক্রিয়া প্ৰাধিকৰণৰ অধীনৰ সাতুৰ প্ৰশিক্ষক বাবুল গুৰুঙৰ তত্ত্বাৱধানত সৰু সজাইত অনুশীলন কৰে সেইদৰে জননজয় জ্যোতি হাজৰিকাই অনুশীলন কৰে গোলাঘাট জিলা সুইমিং পুলত প্ৰথম দিনাৰ দুইগৰাকী পদকজয়ীক শুভেচ্ছা জনাইছে অসম সাতুৰ সন্থাৰ সম্পাদক ভাস্কৰ দাসে ৰেংকিং প্ৰতিযোগিতাখনৰ পৰা আৰু অধিক পদক আশা কৰিছে অসম সাতুৰ সন্থাই ক্ৰিয়া অনুৰাগীৰ আশা ৰাষ্ট্ৰীয় পৰ্যায়ত অসমৰ খন্তৰণবিদৰ দপদপনি অব্যাহত থাকক এই সকল উদিত খন্তৰণবিদ ৰাওনা হওক আন্তৰাষ্ট্ৰীয় ক্ৰিয়াংগনলৈ নিউজ ডেস্ক ৰিপৰ্ট অলিম্পিয়া স্পৰ্টছ